News18 Assam Northeast or digital library ma jibha korese swagatam janaisu aru dekha goise koliyabor punor baghor atongko aru kaliye pa tinta koi baghe e koliyabor sa bagisa 12 number baganat bisoron kora khobor ulaise aru bon bibhage nishchito korise aru pokhakhano kichu nidekhona jari korise je ei jitu poth ase hilghat loi songjogi ji kamakkha gaon pa hilghat kamakkha dewaloi songjogi jitu poth ei poth tu samantal ko ji hilghat roborbari pa tikhulrei songjogi poth ei poth dutat আবেলি 4 বজাৰ পৰা পৰৱৰ্তী দিনৰ 9 বজালৈ যাতায়াত কৰা নিষেধাজ্ঞা জাৰি কৰিছে আৰু ইতিমধ্যে বাঘৰ পৰা যাতে বাঘে কোনো লোকক ক্ষতিসাধন নকৰে তাৰ বাবে সতৰ্কতা বা নিউজ জাৰি কৰিছে প্ৰশাসনে বা ইয়াৰ গাঁও পঞ্চায়তৰ তৰফৰ পৰা আৰু দেখা গৈছে বিগত বৰ্ষটো এই বাগানত কিন্তু কলিয়াবৰ চাহ বাগিচাত বাঘে বিচৰণ কৰিছিল তাৰপিছত শেহতীয়াকৈ 2023 চনৰ অক্টোবৰ মাহতে শেহতীয়াকৈ বাঘ দেখা গৈছে তাৰপিছত পুনৰ এতিয়া আকৌ ইয়াত বাঘ বিচৰণ কৰিছে কাজিৰঙাৰ বানপানীৰ ফলত এই ওখ স্থানত আশ্ৰয় বিচাৰি ইয়ালৈ বাঘ আহিছে আৰু এই বাগানৰ বনাঞ্চলৰ আশে পাশে বাঘ বিচৰণ কৰিছে বন বিভাগৰ লোক আছে আমি তেওঁলোকৰ পৰা কিছু আনিব চেষ্টা কৰিম কেতিয়াবা বাঘ ইয়াত আপোনালোকে দেখিছে বা ৰাইজে আপোনাক জনাইছে আমাক কালি যোৱাকালি স্থানীয় যুৱক এজনে ফোনযোগে জনাইছিলে যে ইয়াত বাঘ তিনিটা ওলাইছে বুলি তাৰপিছত আমি আহিলোঁ আহি অৱশ্যে আমি দুটাহে দেখা পাইছোঁ বাঘ থকাটো কালি ৰাতিও দেখিছোঁ হয় ৰাতি আপোনাৰ এখন আপোনাৰ কলিয়াবৰ চাহ বাগিচাৰ কাষতে দেখা পোৱা গৈছে কামাখ্যা গাঁও গোধন নিধন কৰা বুলিও এইটো শুনিছোঁহে আমি কিন্তু এতিয়ালৈকে আমি কনফাৰ্ম হ'ব পৰা নাই আমি দেখা পোৱা নাই কি বাঘ ওলাইছে দেখিছে এইটো দেখিয়াপতীয়া বাঘ আগতেও আহিছিল আহিছে হয় কিমান দিন আছিলে আগতে আগতেতো আপোনাৰ প্ৰায় এমাহ ধৰি ইয়াত বাঘটো বিচৰণ কৰিছিলে তাৰপিছৰ পৰা নাইকিয়া হৈছিলে এতিয়া বানপানীৰ কাৰণে আচলতে পুনৰ ইয়ালৈ আহিছে ইয়াত ওখ ঠাইত এনেকুৱা ধৰণৰ ব্যৱস্থা লৈছে যে মানুহ যাতে বাঘে ক্ষতি নকৰে আমাৰ ফালৰ পৰা আমাৰ বিভাগীয় কালি উদ্ধতম কৰ্তৃপক্ষ আহিছে আমাৰ ফালৰ পৰা একদম পূৰা আমি সতৰ্ক হৈ আছোঁ যাতে বাঘটো জনাঞ্চললৈ প্ৰৱেশ কৰিব নোৱাৰে আৰু নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখাম এয়া শিলঘাটৰ যি কলিয়াবৰ চাহ বাগিচা আৰু কলিয়াবৰ চাহ বাগিচাৰ মাজত এইটো পথ এই পথৰে কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱাললৈ যোৱা পথ আৰু এই পথটোৰে বিভিন্ন সময়ত বহুত লোকে যাতায়াত কৰি থাকে কিন্তু এই পথটোত আবেলি 4 বজাৰ পৰা পৰৱৰ্তী দিনৰ 9 বজালৈ এই পথটোতে পথটোৰে যাতায়াত কৰা কিন্তু নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে আৰু দেখা গৈছিল বিগত বৰ্ষটো প্ৰায় 4-5 মাহ ধৰি এই কলিয়াবৰ চাহ বাগিচাতে বাঘে বিচৰণ কৰিছিলে সেই দৃশ্য সকলোৱে দেখিছিলে পথৰ কাষত বাঘ শুই থাকে বহি থাকে জিৰণি লৈ আৰু তাৰপিছত শেহতীয়াকৈ 2023 চনৰ অক্টোবৰ মাহতে এই শেহতীয়াকৈ ইয়াত বাঘ দেখিছিল তাৰপিছত ইয়াত বাঘ নোহোৱা হৈছিল কিন্তু এতিয়া পুনৰ যেতিয়া কাজিৰঙাৰ বান পৰিস্থিতি আহিল কাজিৰঙা প্লাৱিত হৈছে সেই ওখ স্থানৰ সন্ধানত এই কামাখ্যা সংৰক্ষিত বনাঞ্চললৈ বাঘ আহিছে তাৰ সময়লৈকে গঁড়ো ইয়াত বিচৰণ কৰি থাকে আৰু দেখা গৈছে এতিয়া পুনৰ এইসমূহ বন্যপ্ৰাণী খাদ্য সন্ধানতেই হওক বা আশ্ৰয় সন্ধানতে হওক এই অঞ্চললৈ আহিছে কামাখ্যা সংৰক্ষিত বনাঞ্চল যি পাহাৰলৈ আহিছে আৰু তাৰ লগতে দাঁতিকাষৰীয়া চাহ বাগিচা আছে কলিয়াবৰ চাহ বাগিচাই কামাখ্যা গাঁৱৰ সমীপৱৰ্তী অঞ্চলটোত বাঘে বিচৰণ কৰি আছে আৰু তাক লৈ কিন্তু ইয়াৰ স্থানীয় শংকিতও হৈ আছে সমান্তৰালকৈ প্ৰশাসনেও নিৰ্দেশনা জাৰি কৰিছে বাঘৰ পৰা নিজকে বচাই ৰাখিবলৈ এইবোৰ স্থানত বিনা কামত ঘূৰিবলৈ তেওঁলোকে নিষেধাজ্ঞা জাৰি কৰিছে বা এই পথটোৰে যাতায়াত কৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে আৰু নিশা ভাগত বা আবেলি 4 বজাৰ পৰৱৰ্তী দিনা 9 বজাত এই পথ দুটাই এই শিলঘাটৰ কামাখ্যা গাঁৱৰ পৰা শিলঘাট কামাখ্যা দেৱালয় সংযোগী পথত কিন্তু পথৰ সমান্তৰালকৈ যি ত্ৰিশূলধাৰী মন্দিৰলৈ যোৱা পথটো কিন্তু প্ৰশাসনে নিষেধাজ্ঞা জাৰি কৰিছে আৰু আমি এই স্থানত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু এই স্থানত বন বিভাগৰ লোকো আছে বাঘ যিকোনো স্থানত থাকিব পাৰে বাগানৰ যিকোনো অংশত থাকিব পাৰে আৰু ইয়াত দেখা গৈছে বাগানৰ শ্ৰমিকে কাম কৰিছে তেওঁলোকক সুৰক্ষা দিয়াৰ স্বাৰ্থতে এতিয়াও কিন্তু ইয়াত বন বিভাগৰ লোকে নিজৰ কৰ্তব্য পালন কৰি থকা পৰিলক্ষিত হৈছে।